নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেল eKuhipathলৈ স্বাগতম আজি আমি 40টা কাৰেন্ট এফেয়াৰ্সৰ কোৱেশ্চন ডিসকাস কৰিবলৈ লৈছিলো কাৰেন্ট এফেয়াৰ্স মানে হৈছে এখন সাগৰ ইয়াত কোন কি আহিব কি নাহিব কি সাম কি থম আমি একো ক'ব নোৱাৰো তথাপিতো কিছুমান ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স তেনেকুৱা ধৰণৰ কোৱেশ্চন আহাৰ সম্ভাৱনা থাকে বা যেনেকুৱা ধৰণৰ কোৱেশ্চন আগতে আহিছে বা কেনেকে কাৰেন্ট এফেয়াৰ্সৰ কোন সেকশনৰ পৰা কেনেকুৱা কোৱেশ্চনছ বনাব পাৰে তাৰ ওপৰত ভিত্তি কৰি মই 40টা কোৱেশ্চন লৈ আহিছো আহকচোন ভিডিওটো আৰম্ভ কৰো ফাৰ্স্ট কোৱেশ্চনটো Section 124A of the Indian Penal Code is associated with which crime? মানে ইয়াত কিহৰ কথা কৈছে IPC কথা কৈছে IPC কেতিয়া আহিছিল 1860 ত IPC আহিছিল এই IPC ৰ যেটো সেকশন 124A টো আছে A টো এ তলত দিয়া কোনটো ক্ৰাইমৰ লগত ৰিলেটেড সাধাৰণতে আমি IPC ৰ ধাৰাবোৰ জানিব নালাগে কিন্তু যদি কোনবা এটা IPC ৰ ধাৰা নিউজত থাকে তেতিয়া হলে আমি হেতু জানাটো উচিত মানে হেতু কোৱেশ্চন আহিব পৰা সম্ভাৱনা থাকে So, এতিয়া ইয়াত অপশন কি কি দিছে ক্ৰিমিনেল misappropriation of property sedition robbery and dacoity next criminal breach of trust ইয়াৰ শুদ্ধ উত্তৰটো কি হয় জানানে sedition হৈছে সেকশন 124A এৰ আন্ডাৰত পৰে ইয়া sedition মানে কি ধৰি লওক আমি কথাৰে বা আমাৰ লিখনিৰে বা আমাৰ ভাষণৰে যদি আৰু মই কাৰোবাক উকসাও সৰকাৰৰ বিৰুদ্ধে বা অথৰিটিৰ বিৰুদ্ধে তেতিয়া তাক কি বুলি কোৱা হয় সেডিশিয়াস এক্টিভিটি বুলি কোৱা হয় বা সেডিশন বুলি কোৱা হয় আৰু যদি এনেকুৱা সেডিশন এক্টিভিটি লগত জড়িত হৈ যায় কোনোবা তেতিয়া তেওঁৰ আন্ডাৰত তেতিয়া তেওঁৰ ওপৰত সেকশন 124A এৰ আন্ডাৰত কেছ চলে এটা কি লিখা আছে চাওকচোন Section 124A of the Indian Penal Code states that a person commits the crime of sedition if a person brings hatred মানে ঘৃণা আনিব কাৰণ সেডিশনত হেতুৱে হয় ন তেও এনেকুৱা ভাষণ কিছুমান দিব এনেকুৱা কথা কিছুমান ক'ব এনেকুৱা লিখনি কিছুমান প্ৰকাশ কৰিব যাৰ থ্ৰুদি কি কৰিব hatred আনিব or contempt or excites disaffection towards the government established according to the law It prescribes the maximum punishment of life imprisonment. আৰু seditionৰ আন্ডাৰত maximum punishment কি হ'ব পাৰে life imprisonment হ'ব পাৰে আমাৰ ইন্ডিয়ান ইন্ডিপেন্ডেন্স মুভমেন্টৰ টাইমতো যিখিনি আমাৰ ফ্ৰীডম ষ্ট্ৰাগলৰ ফ্ৰীডম ফাইটাৰ্স খিনি আছিল ফ্ৰীডম ফাইটাৰ্স খিনিও যদি তেওঁলোকৰ নিউজ পেপাৰ বিলাকত যদি কিবা লিখিছিল বা কিবা ভাষণ দিছিল তেতিয়াও তেওঁলোকৰ ওপৰত seditionৰ চাৰ্জ লগাই পেলাই তেওঁলোকক ইম্প্ৰিজন কৰা গৈছিল নেক্সট Point to say the center told the Supreme Court that the provision of the law section 124A will be re-examined and reconsidered. মানে এই 124A to section 124 under যি provisions খিনি আছে সেই provisions খিনি re-examine কৰিব আৰু reconsider কৰিব কাৰণ মাজতে এনেকুৱা কথা ওলাইছিল যে সৰকাৰৰ বিষয়ে কিবা ক'লে সৰকাৰে arrest কৰি থৈ দিয়ে next question 2 Arunachal Pradesh recently signed a pact to end the decades-old border dispute with which state? Area চাব লাগিব এটোটো জানে এটো অসমৰ লগত ৰিলেটেড কোৱেশ্চন সো অপচন কিটা হৈছে আসাম নাগাল্যান্ড মণিপুৰ মেঘালয় এটা কাৰ লগত কৰিছিল অসমৰ লগত কৰিছিল ন ৰিসেন্টলি অসমৰ মুখ্যমন্ত্ৰী আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী লগ লাগি কি কৰিছিলে তেওঁলোকে পেক সাইন কৰিছিল যাতে অৰুণাচল আৰু অসমৰ মাজত যি বৰ্ডাৰ ডিসপিউট আছে এই বৰ্ডাৰ ডিসপিউটটো অতি সোনকালে মীমাংসা কৰিব লাগে এটা অসমৰ কোন ষ্টেটৰ লগত বৰ্ডাৰ ডিসপিউট আছে বাৰু অসমৰ এই বস্তুটো আপোনালোকে মন কৰিব অসমৰ নাগাল্যান্ডৰ লগত আছে অসমৰ মেঘালয়ৰ লগত আছে অসমৰ মিজোৰামৰ লগত আছে আৰু অসমৰ অৰুণাচল প্ৰদেশৰ লগত আছে কিন্তু মণিপুৰ আৰু ত্ৰিপুৰাৰ লগত নাই বৰ্ডাৰ ডিসপিউট এই বস্তুটো মন কৰিব যে কোৱেশ্চন এনেকৈ আহি যাব পাৰে না কোন কিখন ষ্টেটৰ লগত অসমৰ বৰ্ডাৰ ডিসপিউট নাই তেতিয়া আমি অপচন কি হ'ব উত্তৰ অপচন দুটা হ'ব লাগিব মণিপুৰ আৰু ত্ৰিপুৰা Yes, Arunachal Pradesh Chief Minister Pema Khandu and his Assam counterpart Himanta Biswa Sarma signed a pact to end the decades-old border dispute between the two states. They also agreed on restricting the number of disputed villages to 86 instead of 123. মানে যিখিনি এৰিয়া অঞ্চলত যিখিনি ভিলেজ অঞ্চলত আপোনাৰ ডিসপিউটৰ মাজত পৰে
সেই অঞ্চলবোৰ 123 সংখ্যাৰ পৰা 86 লৈ কমাই আনিছে তেওঁলোকৰ এগ্ৰিমেণ্টৰ মতেদি অৰুণাচল প্ৰদেশ borders Assam and Nagaland to the south shares international border with Bhutan in the west Myanmar in the east and the border with China in the north and the McMahon line এই অৰুণাচল প্ৰদেশে পশ্চিমত ভূটানৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰিছে নৰ্থত চাইনাৰ লগত কৰিছে ইষ্টত ম্যানমাৰৰ লগত কৰিছে আৰু সাউথত নাগালেণ্ডৰ লগত কৰিছে আৰু অসমৰ লগত কৰিছে সো এইখিনি মনত ৰাখিব নেক্সট কোৱেশ্চন which is the first insurance company to launch pay as you drive feature for motor insurance মানে pay as you drive যেটো motor insurance ফৰ্মুলা নতুনকৈ ইভলভ হৈছে এই ফৰ্মুলাটো কোনটো ইনস্যুৰেঞ্চ কোম্পানীয়ে ফাৰ্স্ট লঞ্চ কৰিছে সাধাৰণতে এইবোৰ জেনেৰেল ইনস্যুৰেঞ্চ কোম্পানী হ'ব লাগিব আমি য'ত গাড়ীৰ ইনস্যুৰেঞ্চ কৰোঁ ইয়াৰ মানে এই যে দিছে পে এজ ইউ ড্ৰাইভ ইয়াৰ অৰ্থটো কি কেনেকুৱা হয় কথাটো মানে ধৰি লওক আগতে আমি কি কৰোঁ আমি সবেই প্ৰিমিয়াম ভৰোঁ আমি সবেই কি কৰোঁ আমি ইনস্যুৰেঞ্চ লওঁ আমাৰ গাড়ীখনৰ কাৰণে বা 2 হুইলাৰ বা 4 হুইলাৰ কাৰণে আমি কি কৰোঁ ইনস্যুৰেঞ্চ লওঁ ইনস্যুৰেঞ্চ পলিচি আণ্ডাৰত আমি ইয়েৰলি প্ৰিমিয়াম ভৰাওঁ প্ৰিমিয়াম দিওঁ এতিয়া যদি এজন মানুহে 5000 কিলোমিটাৰ গাড়ী চলাইছে আৰু এজন মানুহে 25000 কিলোমিটাৰ গাড়ী চলাইছে দুইজনৰে প্ৰিমিয়াম কি সমান হ'ব আগৰ দিনত এনেকুৱা আছিল যে দুইজনে সমান প্ৰিমিয়াম দিব লাগিব কিন্তু এতিয়া হেতু চেঞ্জ কৰি পেলাই কি কৰিছে যে যিজনে 5000 কিলোমিটাৰ চলাইছে তেওঁৰ প্ৰিমিয়ামটো কম হ'ব আৰু 25000 কিলোমিটাৰ চলোৱাজনৰ প্ৰিমিয়ামটো বেছি হ'ব আৰু এই ফিচাৰটো কি বুলি কয় পে এজ ইউ ড্ৰাইভ আৰু এইটো কোনটো জেনেৰেল ইনস্যুৰেঞ্চ কোম্পানীয়ে ফাৰ্স্ট লঞ্চ কৰিছিল জানেনে ইয়াত কি আছে অপচন ভাৰতী এক্সা গো ডিজিট HDFC আৰ্গো ICICI প্ৰুডেন্সিয়েল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি গো ডিজিট Go Digit General Insurance has launched Pay As You Drive add-on feature for motor insurance own damage policies. Customers who drive less will now pay less with this feature. Digit will use odometer reading, telematics data, and annual kilometer opted to give this discount. It is চাওক বস্তুটো কেনেকুৱা হয় আমি যদি এক্সাম্পল চাব যাওঁ COVID-19 সময়ত যেতিয়া লকডাউন আছিল লকডাউনতো আমি গাড়ী চলোৱা নাছিলোঁ গাড়ী বাহিৰলৈ ওলোৱা নাছিলোঁ কিমান দিন গাড়ী বাহিৰলৈ ওলোৱা নাছিলোঁ লকডাউনৰ কাৰণে কিন্তু আমিতো সেই সময়টো প্ৰিমিয়ামটো দিব লাগিছিল না নাই প্ৰিমিয়াম দিব লাগিছিল আমি কিন্তু যদি তেতিয়া দিনতে এই পে এজ ইউ ড্ৰাইভ আঁচনিটো থাকিলেহেঁতেন তেতিয়াহ'লে আমি যেতিয়া গাড়ী চলোৱা নাই আমি প্ৰিমিয়াম দিব নালাগে বা প্ৰিমিয়াম দিলেও কম পৰিমাণে দিব লগা হ'লহেঁতেন সেইটো কাৰণে এই চিষ্টেমটো লঞ্চ কৰিছে নেক্সট কুৱেশ্যন হৈছে India signed an agreement to curb trans-border crimes with which country? মানে ইণ্ডিয়াই কোনখন কাণ্ট্ৰিৰ লগত ট্ৰেন্স-বৰ্ডাৰ মানে বৰ্ডাৰৰ ইপাৰে সিপাৰে মানে আমাৰ যি বৰ্ডাৰ থাকে ইণ্টাৰনেশ্যনেল বৰ্ডাৰে ইপাৰে সিপাৰে যাতে ক্ৰাইমবিলাক কাৰ্ব কৰিবলৈ মানে নোহোৱা কৰিবৰ কাৰণে কোনখন কাণ্ট্ৰিৰ লগত সাইন কৰিছে এতিয়া ইয়াৰ অপচন কিটা হৈছে শ্ৰীলংকা বাংলাদেশ নেপাল ম্যানমাৰ অপচন কিটাও এনেকুৱা দিছে যে গোটেইকেইখনৰ লগতে আমাৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ইণ্ডিয়াই শ্বেয়াৰ কৰে এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হৈছে জানেনে চাওকচোন শ্ৰীলংকাৰ লগত জানো কৰিছে নেপাল ম্যানমাৰ কাৰ লগত কৰিছে বাংলাদেশৰ লগত কৰিছে কাৰণ বাংলাদেশ আৰু ইণ্ডিয়াৰ যি বৰ্ডাৰ এইখিনিতে ম্যাক্সিমাম ক্ৰাইমছবিলাক হয় মাজতে আপোনাৰ বহুতখিনি টেৰৰিষ্ট অৰ্গানাইজেশ্যনৰ লগত লিংক থকা মানুহ আমাৰ ইয়াত ধৰিছে বাংলাদেশৰ যোনখিনি ৰুট বাংলাদেশ হয় আৰু গৰু চালান দিয়া বাংলাদেশৰ থ্ৰুদি হয় সো বাংলাদেশ বৰ্ডাৰ থ্ৰুদি হয় সো আমাৰ কাৰ লগত এই এগ্ৰিমেণ্টটো সাইন কৰিছে বাংলাদেশৰ লগত সাইন কৰিছে চাওকচোন ইণ্ডিয়া সাইনড এন এগ্ৰিমেণ্ট টু কাৰ্ব ট্ৰেন্স বৰ্ডাৰ ক্ৰাইমছ উইথ বাংলাদেশ দ্য কাণ্ট্ৰিজ অলছ' ডিচাইডেড টু কমপ্লিট পেণ্ডিং ডেভেলপমেণ্ট ৱৰ্ক উইদিন 150 years of the international border. The agreement were signed during the Director General level border coordination conference between India and Bangladesh held in Dhaka after 2 years. It is চাওক আমাৰ ইণ্ডিয়াই সবতকৈ হায়েষ্ট বৰ্ডাৰ কাৰ লগত শ্বেয়াৰ কৰে বাৰু কোনখন কাণ্ট্ৰিৰ লগত শ্বেয়াৰ কৰে এনচাৰটো হৈছে বাংলাদেশ কুৱেশ্যনটো হৈছে আফটাৰ লঞ্চিং গগনয়ান মিছন ইণ্ডিয়াছ পজিশ্যন ইন টাৰ্মছ অফ হিউমেন স্পেচ ফ্লাইট এমং দ্য ৱৰ্ল্ড কাণ্ট্ৰিজ উড বি মানে ইয়াত সুধিছে যে ইণ্ডিয়াৰ যিটো মেন মেড মিছন আছে যে আমাৰ মানুহ পঠিয়াব স্পেচলৈ এই মিছনটোৰ নাম কি আছে গগনয়ান মিছন এই মিছনটোৰ পিছত ইণ্ডিয়াৰ গোটেই ৱৰ্ল্ডৰ কাণ্ট্ৰিজবিলাকৰ ভিতৰত ইণ্ডিয়াৰ পজিশ্যন কিমান হ'ব মেন এনেকুৱা মানুহ পঠিওৱা মিছন বেলেগ বেলেগ যিবিলাক কাণ্ট্ৰিয়ে আপোনাৰ কৰিছে তেওঁলোকৰ ভিতৰত ইণ্ডিয়াৰ পজিশ্যন কিমান নম্বৰ হ'ব এতিয়া অপশ্যন কেইটা আছে ছেকেণ্ড থাৰ্ড ফ'ৰ্থ নে ফিফথ পজিশ্যন
কোনটো পজিশন হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সি 4th পজিশন এতিয়া কোনে কোনে পঠিয়াইছে বাকি কান্ট্ৰিবিলাকৰ ভিতৰত ইউএসএ পঠিয়াইছে ৰাছিয়া পঠিয়াইছে চাইনা পঠিয়াইছে এই তিনিখন কান্ট্ৰিৰ পিছত ইণ্ডিয়াৰ পজিশন হ'ব 4th পজিশন হিউম্যান স্পেস ফ্লাইটৰ ক্ষেত্ৰত India will become the 4th nation in the world to launch a human spaceflight mission after USA, Russia, and China. The major missions, namely test vehicle flight for the validation of crew escape system performance and the first uncrewed mission of Gaganyaan 1 are scheduled during the beginning of second half of 22. The astronaut training facility is getting established in Bengaluru and in advanced stage of completion. Actually, a Gaganyaan mission to COVID-19 এফেক্টৰ কাৰণে ডিলে হৈ গৈছে কিন্তু অলৰেডি COVID-19 নহলে অলৰেডি সম্পন্ন হ'লহেঁতেন নেক্সট The National Museum of Customs and GST was recently inaugurated in which state UT? মানে National Museum of Customs and GST to কোনখন ষ্টেটত recently inaugurate কৰা গৈছে ইয়াৰ অপচন কিটা আছে হাৰিয়ানা গোৱা নিউ দিল্লী মহাৰাষ্ট্ৰ ইয়াৰ শুদ্ধটো আছে গোৱা গোৱাত আমাৰ ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰামনে এই নেশ্যনেল মিউজিয়াম অফ কাষ্টমছ আৰু জিএছটি টু ইনোগ্ৰেট কৰিছে আৰু ইয়াৰ নাম হৈছে ধৰোহৰ এতিয়া চাওকচোন ইউনিয়ন ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰামন inaugurated the National Museum of Customs and GST Dharohar in Goa. It was inaugurated as part of the Azadi Ka Amrit Mahotsav iconic week of the Ministry of Finance. The finance minister removed the golden sand from single piece of rock art installed at the Heritage Blue Building, which was earlier known as Alfangdega during the period of Portuguese rule in Goa. Dharohar Museum also houses a GST gallery. এতিয়া আপোনালোকে ইয়াৰ পৰা কেইটামান ৱৰ্ড মনত ৰাখিব ব্লু বিল্ডিং ধৰোহৰ এইকেইটা মনত ৰাখিব আৰু কাৰ আণ্ডাৰত আছিলে পৰ্তুগীজৰ আণ্ডাৰত আছিলে আৰু আপোনালোকে আজাদী কা অমৃত মহোৎসৱত কি কি তেওঁলোকে চেঞ্জ কৰিছে ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কি ডেভেলপমেণ্ট কৰিছে এই বস্তুখিনি অলপ ভালকৈ এবাৰ চাই ল'ব Next question to Environment Ministry organized the Haryali Mahotsav in which state or UT? এতিয়া কৈছে যে Environment Ministry এই ক্ষেত্ৰত আপোনালোকে চাব দেই কোন মিনিষ্ট্ৰি জড়িত হৈ থাকে মিনিষ্ট্ৰিবিলাক ইম্পৰ্টেণ্ট হয় কোন মিনিষ্ট্ৰি জড়িত হৈ থাকে সেইটো ভালকৈ চাব প্ৰত্যেকটো মহোৎসৱে হওক বা প্ৰত্যেকটো স্কিমেই হওক এতিয়া ইয়াত কৈছে যে এনভাইৰনমেণ্ট মিনিষ্ট্ৰি অৰ্গেনাইজ দ্য হাৰিয়ালি মহোৎসৱ ইন হুইচ ষ্টেট অৰ ইউটি মানে কোনখন তলত দিয়া কোনখন ষ্টেট বা ইউটিত কি কৰিছে হাৰিয়ালি মহোৎসৱটো ইনিচিয়েট কৰিছিল এতিয়া অপশ্যন কেইটা হৈছে মহাৰাষ্ট্ৰ নিউ দিল্লী দেন উত্তৰ প্ৰদেশ নেক্সট গোৱা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি নিউ দিল্লীত কৰিছিলে Ministry of Environment, Forest and Climate Change has organized Haryali Mahotsav in New Delhi in the spirit of Azadi Ka Amrit Mahotsav. Haryali Mahotsav, the tree festival, is organized to create awareness about the importance of trees and forest conservation. মানে এই মহোৎসৱটো কিয় অৰ্গেনাইজ কৰা গৈছিল মহোৎসৱটোৰ থ্ৰু দি যে ট্ৰি গছ-গছনি যে আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট বা আমাৰ ফৰেষ্ট কনজাৰ্ভেশ্যন আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট সেই বস্তুটো এৱেৰনেছটো মানে ক্ৰিয়েট কৰিব বিচাৰিছিল আমাৰ নেক্সট জেনেৰেশ্যনৰ মাজত Haryali Mahotsav is being organized by Ministry of Environment, Forest and Climate Change in collaboration with the state governments, police institutions and schools of Delhi for undertaking plantation drives. Next question, Ministry of Culture launched an initiative India Ki Udan along with which company? এতিয়া কৈছে যে মিনিষ্ট্ৰি অফ কালচাৰে কি লঞ্চ কৰিছিল ইণ্ডিয়া কি উড়ান এই ইনিচিয়েটিভটো লঞ্চ কৰিছিল কোনটো কোম্পানীৰ লগত কোলাবৰেট কৰি এতিয়া অপশ্যন কিটা আছে মাইক্ৰ'ছফ্ট বি গুগল সি মেটা ডি এমাজন ইয়াৰ শুদ্ধ উত্তৰটো জানেনে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি গুগলৰ লগত কোলাবৰেট কৰি পেলাই লঞ্চ কৰিছিল Yes, also Ministry of Culture and Google launched an initiative India Ki Udan to celebrate the spirit of India and its achievement in past 75 years. Yato Azadi Ka Amrit Mahotsave ahise. This collaboration started in New Delhi. This joint venture was organized under the aegis of Azadi Ka Amrit Mahotsav. Google Arts and Culture unveiled an exhibit created to honor the achievers of India in the last 75 years. Next question, Indian Biological Data Center has been inaugurated in which state? Ida khudise je tolot dia kunkhon state ot Indian Biological Data Center to inaugurate kora hoise. Option kita hoise Uttarakhand, Haryana, Sikkim, Kerala.
ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি হাৰিয়ানা Union Minister of State for Science and Technology Jitendra Singh inaugurated India's first national repository for life science data Indian Biological Data Center at Faridabad Haryana মন ৰাখিব যে কোট কৰিছে ফৰিদাবাদ হাৰিয়ানাত কৰিছে আৰু কোন মিনিষ্ট্ৰি আন্ডাৰত হৈছে ইউনিয়ন মিনিষ্ট্ৰি অফ ষ্টেট ফৰ সায়েন্স এণ্ড টেকনলজি আন্ডাৰত IBCD Indian Biological Data Center is established at Regional Center of Biotechnology Faridabad with a data disaster recovery site at National Informatics Center Bhubaneswar it has a data storage capacity of about 4 petabytes and BRAM high performance computing facility. Next question which institution released a genetically modified GM food regulations? Genetically modified foods মানে কি বুজা যায় genetically modified foods মানে হৈছে সেইবোৰ ফুড গ্ৰেইনছ যিবোৰক আমি জেনেটিক ইঞ্জিনিয়াৰিঙৰ থ্ৰু দি তাত কিছুমান জিনৰ চেঞ্জ কৰি পেলাই কিছুমান নতুন ব্ৰিডছৰ নতুন স্পেচিছৰ উদ্ভৱ কৰোঁ তাকে কি বুলি কোৱা হয় জেনেটিক্যালি মডিফাইড ফুড গ্ৰেইনছ বুলি কোৱা হয় এতিয়া এই ইয়াৰ ৰেগুলেশ্যন কোনে তলত দিয়া কোনটো সংস্থাই ৰিলিজ কৰে ফাৰ্ষ্টটো আছে FAO সেকেন্ডটো আছে FSSAI দেন আছে ISO তাৰ পিছত আছে নীতি আয়োগ ইয়াৰ শুদ্ধ উত্তৰটো জানেনে FSSAI B FSSAI Food Safety and Standards Authority of India has released a new draft of genetically modified food regulations for public consultation. It proposes front of the pack labeling for packaged food products that contain 1% of or more of GM ingredients. No person shall manufacture, pack, store, sell, market, or distribute or import any food or food ingredients produced from GMOs except with the prior approval of the Food Authority. Yet authority kun hoise Food Safety and Standards Authority of India. Next question which state increased the monthly aid for persons with disabilities from 1000 to 1500 এতিয়া কোনখন ষ্টেটে তাৰ persons with disability মানে disabled person বিলাকৰ যেটো monthly pension থাকে বা monthly aid থাকে এটো 1000 ৰ পৰা 1500 লৈকে ইনক্ৰিজ কৰিছে এটি ইয়াৰ অপচন কিটা আছে কেৰালা কৰ্ণাটকা তামিলনাডু ওড়িশা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে Tamil Nadu. Tamil Nadu government has raised the monthly pensions amount of differentially abled persons from Rs 1000 to 1500 from January 2023. An expert committee has been formed by the state to identify vacancies in all the departments where differently abled can be employed. Next question. India agreed for trilateral cooperation initiative in fields including energy, defense, economy with which courtiers? Here option kita hoise France, UAE, option A, option B, UAE and USA, option C, UAE and Israel, option D, Japan and Singapore. Here uttortu শুদ্ধ উত্তৰটো হৈছে France আৰু UAE মানে ইণ্ডিয়াই ফ্ৰেন্স আৰু UAE লগত ট্ৰাইলেটাৰেল কোঅপাৰেটিভ ইনিচিয়েটিভ সাইন কৰিছে কিহৰ ক্ষেত্ৰত এনাৰ্জি ডিফেন্স ইকনমিৰ ক্ষেত্ৰত Yes, option. India, France, UAE agreed to establish a formal trilateral cooperation in fields including energy, defense, economy. The three countries said that they will explore the possibility of working with the Indian Ocean Rim Association to pursue actionable projects on clean energy, environment, and biodiversity. Next question. Who was conferred with Dr. Bhupen Hajorika Antarjatik Samanay Award 2022? এতিয়া খুদিছে যে 2022 ডক্টৰ ভূপেন হাজৰিকা আন্তৰ্জাতিক সমন্বয় এৱাৰ্ডটো কাক দিয়া হৈছিল অপচন কিটা আছে কুমাৰ সানু বি উষা মংগেশকাৰ সি দালাই লামা ডি শ্ৰেয়া ঘোষাল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি উষা মংগেশকাৰ Saksun renowned singer Usha Mangeshkar was conferred with Dr. Bhupen Hajorika Antarjatik Samanay Award 2022. A award to Kune diye. This award has been instituted by Assam Sahitya Sabha. Assam Sahitya Sabha has been giving this award in association with Numaligarh Refinery Limited since 2013. The award will carry a cash prize of 5 lakhs, a souvenir, an Angavastram and a collection of books. Idia
কোনে ইয়াক ইনষ্টিটিউট কৰিছিলে ইনিচিয়েট কৰিছিলে আসাম সাহিত্য সভা কাৰ লগত কোলাবৰেট কৰি নুমলীগড় ৰিফাইনাৰী লগত আৰু কেতিয়াৰ পৰা 2013 ৰ পৰা এবাৰ কোনে পাইছে উষা মংগেশকাৰে পাইছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কি এজেণ্ডা অফ COP27 মানে COP27 ৰিসেন্টলি হৈ গৈছিল আপোনাৰ ইজিপ্তত এই COP27 ৰ কি এজেণ্ডাটো কি আছিলে ending deforestation, loss and damage towards a blue Mediterranean, none of the above. ইয়াৰ শুদ্ধ উত্তৰটো কি জানেনে বি লছ এণ্ড ডেমেজ আৰু তেওঁলোকে লছ এণ্ড ডেমেজ ফাণ্ড এটাও ক্ৰিয়েট কৰিছে এই ফাণ্ডৰ থ্ৰু দি মানে কি হ'ল আজিলৈকে যিমান আপোনাৰ গ্লোবেল ৱাৰ্মিং হৈছে বা গ্ৰীণ হাউচ গেছবিলাক ৰিলিজ হৈছে যিমানবোৰ ক্লাইমেটৰ পৰিৱৰ্তন হৈছে ইয়াৰ কাৰণে মেইনলি ৰেসপন্সিবল হয় ডেভেলপ কান্ট্ৰিজবিলাকে এই ডেভেলপ কান্ট্ৰিজবিলাকৰ কাৰণে ম্যাক্সিমাম ক্লাইমেটৰ চেঞ্জ হৈছে কিন্তু যিবিলাক লিষ্ট ডেভেলপ কান্ট্ৰিজ আছে বা ডেভেলপিং কান্ট্ৰিজবিলাক আছে সিহঁতি সেই কান্ট্ৰিজবিলাক ইমান ৰেসপন্সিবল নহয় আৰু কিন্তু এই কান্ট্ৰিবিলাকেও যিবিলাক লিষ্ট ডেভেলপ কান্ট্ৰিজ আছে বা যিবিলাক আপোনাৰ ডেভেলপিং কান্ট্ৰিজ আছে সেই কান্ট্ৰিবিলাকেও মেইনলি ক্লাইমেটৰ যিবিলাক ইফেক্ট আছিল এতিয়া আমাৰ এডভাৰ্স ইফেক্ট বিলাক আছিল যিবিলাক প্ৰবলেম বিলাক আছিল সেইবিলাক সেই কান্ট্ৰি বিলাকেও ফেস কৰিব লগা হৈছে আৰু যাৰ কাৰণে কি কৰিছে ডেভেলপ কান্ট্ৰি বিলাকে লছ এণ্ড ডেমেজ ফাণ্ড বুলি এটা ফাণ্ড ক্ৰিয়েট কৰিছে যাতে সেই কান্ট্ৰি বিলাকক ফাণ্ড প্ৰভাইড কৰি হেল্প কৰিব পৰা যায় Key agenda of the COP27 loss and damage funding. Loss and damage refers to costs already being incurred from climate-fueled weather extremes or impacts like rising sea levels. Loss and damage funding would lead to compensation to developing an LDC from rich countries for damages that can't be avoided or adapted to. It is a কেতিয়াবা আমাৰ বহুত বেছি ফ্লাড হয় বা আৰবান ফ্লাড হয় বিভিন্ন ধৰণৰ যিবিলাক নেচাৰ ক্যালামিটিজ বিলাক হয় বা আমাৰ ৰাইজিং সি লেভেল হৈছে তাৰ কাৰণে এইবিলাকৰ কাৰণে কি হয় এইবিলাক ইনডাইৰেক্টলি ক্লাইমেট চেঞ্জৰ এফেক্ট হয় আৰু যেহেতু ক্লাইমেট চেঞ্জৰ কাৰণে মেইন ৰেসপন্সিবল এই ডেভেলপ কান্ট্ৰিজ বিলাক হেতু কাৰণে এনেকুৱা ধৰণৰ নেচাৰেল হেজাৰ্ডছ বিলাকটো এই ডেভেলপ কান্ট্ৰিজ বিলাকে ফাণ্ড প্ৰভাইড কৰি এই ডেভেলপিং বা লিষ্ট ডেভেলপ কান্ট্ৰিজ বিলাকত হেল্প কৰে Next question, which of the following country is not part of East Asia Summit? এতিয়া ইয়াত খুদিছে যে তলৰ কোনখন কান্ট্ৰি ইষ্ট এছিয়া সামিটৰ পাৰ্ট নহয় ওয়াৰ্ল্ডৰ যিবিলাক লিডিং অৰ্গানাইজেশনছ আছে বা যিবিলাক বাইলেটাৰেল অৰ্গানাইজেশনছ বা মাল্টিলেটাৰেল অৰ্গানাইজেশনছ আছে বা ট্ৰাইলেটাৰেল অৰ্গানাইজেশন যি অৰ্গানাইজেশনছ বিলাক আছে সেই অৰ্গানাইজেশনছ বিলাকৰ মেম্বাৰ কান্ট্ৰিজ বিলাক আৰু তাৰ যিবিলাক ইনভাইটিজ থাকে বা যিবিলাক স্পেশাল পাৰ্টনাৰশ্বিপ থাকে তেওঁলোকৰ বিষয়ে আমি জানিব লাগিব আৰু তেওঁলোকৰ নামবোৰ জানিব লাগে আৰু সেই কান্ট্ৰিবিলাক সেই অৰ্গানাইজেশন বা কেতিয়া এষ্টাব্লিছ হৈছিল সেইটো আমি জানিব লাগে এতিয়া ইয়াত যি ইষ্ট এছিয়া সামিটৰ কথা কৈছে ইষ্ট এছিয়া সামিটৰ মেম্বাৰ নেশ্যনছ কিমান বা আছে এছিয়ান কান্ট্ৰিজখিনি আছে এছিয়ান যি আপোনাৰ এছিয়ান নেশ্যনছখিনি আছে এই এছিয়ান কান্ট্ৰিজখিনি উপৰিও আৰু 8খন কান্ট্ৰি আছে এতিয়া এছিয়ান কান্ট্ৰিজ কি আছে म्यांमार थाईलैंड लाओस कंबोडिया वियतनाम फिलिपाइन्स মালয়েছিয়া সিঙ্গাপুৰ ইণ্ডোনেছিয়া এণ্ড ব্ৰুনেই এইকেইখন এই 10খন কি হৈছে এছিয়ান কান্ট্ৰিজ ইয়াৰ উপৰি যি 8খন কান্ট্ৰি আছে এছিয়ান সামিটত সেইকেইখন হ'ল ইণ্ডিয়া চাইনা নিউজিলেণ্ড অষ্ট্ৰেলিয়া জাপান সাউথ কোৰিয়া ৰাছিয়া এণ্ড USA এতিয়া মই যিকেইটা নাম ক'লো তাৰ ভিতৰত ইয়াত থকা কোনটো নাই কওকচোন ইয়াত টাইৱান আছে চাইনা আছে US আছে ইণ্ডিয়া আছে ইয়াত কোনটো নাই এ টাইৱান নাই সো ইয়াত খুদিছিল যে ইষ্ট এছিয়া সামিটত নথকা কোনখন কান্ট্ৰি হয় সো অপচন আছে এ টাইৱান এই ইষ্ট এছিয়া সামিটৰ ফাৰ্স্ট মিটিংখন কেতিয়া হৈছিল জানেনে 2005 ত হৈছিল কুয়ালালামপুৰ মালয়েছিয়াত হৈছিল নেক্সট কোৱেশ্চনটো হৈছে POCSO Act 2012 is related to মানে 2012 POCSO Act খন কিহৰ লগত ৰিলেটেড তলৰ অপচন কিটা আছে সাইবাৰ ক্ৰাইম চিলড্ৰেন লোন ডিফল্টাৰ নে কৰাপচন এতিয়া POCSO Actৰ ফুল ফৰ্মটো কি বাৰু The Protection of Children from Sexual Offenses Act 2012 সো ইয়াত কি মেনশন কৰা আছে চিলড্ৰেন মেনশন কৰা আছে সো এই এক্ট খন কাৰ লগত ৰিলেটেড বি চিলড্ৰেনৰ লগত ৰিলেটেড চাওকচোন Protection of Children Against Sexual Offenses Act 2012 children according to this act কাক চিলড্ৰেন বুলি কোৱা হয় যোনবোৰৰ এজ 18 ইয়াৰ্ছতকৈ তলত 18 ইয়াৰ্ছতকৈ তলত হলে কি হ'ব চিলড্ৰেন হ'ব আৰু অনলি সেক্সুৱেল হেৰাসমেন্টৰ ওপৰতে নহয় চাইল্ড পৰ্নোগ্ৰাফি এগেইনষ্টটো এই এক্ট খনে
কাম কৰে আৰু এই এক্টখনৰ আণ্ডাৰতে পক্সো ই বক্স নামৰ এটা অনলাইন কমপ্লেইণ্ট ফেচিলিটিও আছে য'ত মানে কোনোবা চাইল্ডে যদি কিবা ছেক্সুৱেল অফেন্স হওক বা কিবা যদি ছেক্সুৱেল হেৰাছমেণ্টেই হওক বা কিবা পৰ্নোগ্ৰাফি ৰিলেটেড হওক বা যদি কিবা তেওঁ প্ৰব্লেম ফেচ কৰে তেতিয়া এই অনলাইন ৱেবছাইটটোত অনলাইন কমপ্লেইণ্ট বক্সটোত গৈ পেলাই কমপ্লেইন কৰিব পাৰে আৰু ইয়াত পানিছমেণ্ট কেনেকুৱা হ'ব পাৰে জানেনে আপ টু ডেথ চেণ্টেন্সলৈকে পানিছমেণ্ট হ'ব পাৰে মানে ইমানেই চিভিয়াৰ ক্ৰাইম হ'ব পাৰে নেক্সট which of the following statements are true about PM Kisan scheme PM Kisan স্কিমৰ ওপৰত তলত দিয়া কোনটো statement correct হয় Under the scheme, an income support of 6,000 per year in 3 equal installments will be provided. A option to শুদ্ধ মানে PM Kisanৰ full form to কি প্ৰধান মন্ত্ৰী কিষাণ সন্মান নিধি short formত PM Kisan বুলি কোৱা হয় ইয়াৰ provisions বিলাক কি আছিলে এই নিধিৰ আণ্ডাৰত প্ৰতিজন কৃষকক বছৰি 6,000 টকাকৈ তিনটা ইকুৱেল ইনষ্টলমেণ্টত তেওঁলোকৰ বেংক একাউণ্টত ট্ৰেন্সফাৰ কৰা হ'ব ইকুৱেল ইনষ্টলমেণ্ট 2000 কে কৰা হ'ব এটা ফাৰ্স্ট অপচনটো কি হয় কাৰেক্ট সেকেন্ড অপচনটো দিছে ইট ইজ এ সেন্ট্ৰেল স্পন্সৰ্ড স্কিম এই অপচনটো ভুল একচুয়ালি পিএম কিষাণ স্কিমটো হৈছে সেন্ট্ৰেল সেক্টৰ স্কিম এটা সেন্ট্ৰেল সেক্টৰ স্কিম আৰু সেন্ট্ৰেল স্পন্সৰ্ড স্কিমৰ মাজত ডিফাৰেন্স আছে সেন্ট্ৰেল সেক্টৰ স্কিমত কি হয় যিমানখিনি তাৰ খৰচা আহে গোটেই 100% খৰচা কোনে দিয়ে সেন্ট্ৰেল গভৰ্ণমেণ্টে দিয়ে আৰু ইয়াকো ইমপ্লিমেন্ট সেন্ট্ৰেল গভৰ্ণমেণ্টেই কৰে সেন্ট্ৰেল সেক্টৰ স্কিমৰ ক্ষেত্ৰত কিন্তু যেটো সেন্ট্ৰেল স্পন্সৰ্ড স্কিম থাকে তাৰ সেন্ট্ৰেল স্পন্সৰ্ড স্কিমৰ যিমানখিনি খৰচা থাকে তাৰ 1% আপোনাৰ সেন্ট্ৰেল গভৰ্ণমেণ্টে দিয়ে এটা মেজৰ পোৰশন সেন্ট্ৰেল গভৰ্ণমেণ্টে দিয়ে আৰু এটা পোৰশন যেটো কম পোৰশন হয় হেতু ষ্টেট গভৰ্ণমেণ্টে দিব লাগে আৰু ইয়াৰ ইমপ্লিমেন্টেশন ষ্টেট গভৰ্ণমেণ্টে কৰে সো PM কিষাণ স্কিমটো কি হয় এটা সেন্ট্ৰেল সেক্টৰ স্কিম হয় হেতু কাৰণে অপচন 2 টো ৰং Third statement to say it will cover only small and marginal farmers having land holding up to 2 hectares. A statement to bhul. Kionu PM Kisan scheme or motedi yat kunu tenekwa criteria নাই যে তেওঁ 2 হেক্টৰ থাকিব লাগিব বা স্মল বা মাৰ্জিনাল ফাৰ্মাৰ খিনি পাব এনেকুৱা কোনো ক্ৰাইটেৰিয়া নাই ইয়াত কৈছে যে অল ফাৰ্মাৰ্স ইৰেসপেক্টিভ অফ देयर ল্যান্ড সাইজ মানে কুটে ফাৰ্মাৰ যিমান ফাৰ্মাৰ আছে স্মল ল্যান্ড হোল্ডাৰছে থাকক বা লাৰ্জ ল্যান্ড হোল্ডাৰছে থাকক সবে কি পাব এই স্কিমটোৰ বেনিফিট পাব সো ইয়াত আপোনাৰ শুদ্ধ উত্তৰটো কোনটো হৈছে শুদ্ধ অপচনটো হৈছে অনলি 1 নম্বৰ স্টেটমেন্টটো কাৰেক্ট সো ইয়াত শুদ্ধ উত্তৰটো আছে অপচন A one only. So under the scheme, the center transfers an amount of rupees 6,000 per year in 3 equal installments directly into the bank accounts of all landholding farmers irrespective of the size of their land holdings. Mane ki kose yar pra ami gom palu je first option to correct aru third option to wrong. It is a central sector scheme with 100% funding from the government of India. So second option to ki hoy wrong. Aru ei scheme to kune implement kore etu baro optionot nasile kintu tothapi apnaloke jani thoatu bhal je Ministry of Agriculture and Farmers Welfare ei scheme to administer kore. Next question, in the year 2022, total how many persons have been honored with Padma Awards? Edia khudise je 2022 কিমানজন মানুহে টোটাল কিমানজন মানুহে Padma Awards পাইছিলে ইয়াত অপচন আছে 128 18 04 নে 34 এটা Padma Awardsত কি কি আহে পদ্মশ্ৰী Padma Bhushan আৰু Padma Vibhushan ইয়াৰে সবতকে লোয়েষ্ট হৈছে Padmashri তাৰপৰত Padma Bhushan তাৰপৰত Padma Vibhushan এই Padma Awards পুৰ 1954 ৰ পৰা দিয়া স্টাৰ্ট কৰিছিলে আৰু 2022 ত কিমানজন মানুহে পাইছিলে 128 পাৰ্সনে পাইছিলে অপচন A 128 পাৰ্সনে পাইছিলে আৰু এটা মনত ৰাখিব যে 2023 ত কিমানজন মানুহে পাইছিলে 2023 ত 106 106 জন মানুহে এই Padma Awards টো পাইছিলে এটা সাকসো 128 people have been honored for 2022 with the awards that are conferred in 3 categories Padma Vibhushan Padma Bhushan and Padma Shri the Home Ministry announced the list of recipients of Padma Awards one of the highest civilian awards of the country on 25 January 2022 next question in January 2002 which country took
over the G7 presidency. মানে 2022 কোন তলত দিয়া কোনখন কান্ট্ৰিয়ে G7 ৰ প্ৰেসিডেন্সি লাভ কৰিছিল অপচন কিটা আছে নিদাৰল্যান্ডছ জাৰ্মানী অষ্ট্ৰিয়া দেন ফ্ৰান্স ইয়াৰ শুদ্ধ উত্তৰটো কোনটো কওকচোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি জাৰ্মানী 2022 কোন আছিল প্ৰেসিডেন্ট G7 কান্ট্ৰি গ্ৰুপটোৰ জাৰ্মানী আছিল 2021 ত কোন আছিল ইউকে আছে আৰু 2023 ত কোন হৈছে জাপান হৈছে এই G7 কান্ট্ৰিত থকা কান্ট্ৰি কিখনৰ নাম কওকচোন এক নম্বৰতে কানাডা আছে USA আছে হেতু নৰ্থ আমেৰিকাৰ পৰা হৈ গল এছিয়াৰ পৰা অনলি জাপান আছে আৰু ইউৰোপৰ পৰা ইউকে আছে ফ্ৰান্স আছে জাৰ্মানী আছে আৰু ইটালী আছে এই টোটাল কেইখন হৈছে G7 কান্ট্ৰি সাতখন কান্ট্ৰি মিলি পেলাই G7 কান্ট্ৰি ফৰ্ম কৰিছিল ইন্ডিয়া এই গ্ৰুপটোৰ মেম্বাৰ হয়নে ইন্ডিয়া এই গ্ৰুপটোৰ মেম্বাৰ নহয় ইয়াত চাওকচোন On 1st January, Germany takes over as the G7 presidency. The 2022 G summit is due to take place from 26 to 28 June 2022 in Bavarian Alps. The G7 or group of 7 consists of US, Canada, Japan, France, UK, Italy and Germany. The June 2021 summit the G7 leaders agreed to distribute 2.3 billion vaccine doses. Germany is the second largest donor in the COVAX vaccination alliance. The group of 7 is an intergovernmental political forum consisting of these 7 countries and it was founded in 1975. Next question to Pravasi Bharatiya Divas is celebrated on 9 January. The day was first observed in which year? এতিয়া খুদিছে যে প্ৰবাসী ভাৰতীয় দিৱসটো 9 জানুৱাৰীতে সেলিব্ৰেট কৰা হয় কোনটো বছৰৰ পৰা এই দিনটো উদযাপন কৰা আৰম্ভ কৰিছিল তে প্ৰবাসী ভাৰতীয় দিৱস কাৰ কাৰণে কৰা হয় বাৰু যিবিলাক ভাৰতীয় মানুহ বাহিৰত আছে ফৰেনত আছে তেওঁলোকৰ কাৰণে কৰা হয় যাতে তেওঁলোকৰ ৰুটটোৰ লগত মানে ইণ্ডিয়াৰ লগত কানেক্ট কৰি ৰাখিব পাৰে হেতু কাৰণে এই দিনটো উদযাপন কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সি 2003 চনৰ পৰা এই দিনটো উদযাপন কৰা হৈছিল Actually কি হৈছিলে 1915 or 9 জানুৱাৰীত মহাত্মা গান্ধী সাউথ আফ্ৰিকাৰ পৰা ভাৰতলৈ ঘূৰি আহিছিল আৰু তেওঁক গ্ৰেটেষ্ট প্ৰবাসী বুলি কোৱা হয় আৰু সেই দিনটো সেই স্পেশাল মোমেন্টৰ কাৰণে এই দিনটোত প্ৰবাসী ভাৰতীয় দিৱস উদযাপন কৰা হয় Pravasi Bharatiya Divas is celebrated on 9 January. It is observed to strengthen the engagement of the overseas Indian community with the government of India and reconnect with their roots. The first day was observed in 2003. On this day in 1915, Mahatma Gandhi returned to India from South Africa. He got the title of the greatest Pravasi. Next question to who has been crowned Miss Universe 2021 এটা 2021 or Miss Universe crown to কাক দিয়া হৈছিল ইয়াত অপচন কিটা আছে রোসনারা ইব্রাহিম নোয়া কোচবা হারনাজ সান্ধু নন্দিতা বানা ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো জানেনে শুদ্ধ উত্তৰটো হৈছে সি হারনাজ সান্ধু 2021 ত মিস ইউনিভার্স হৈছিল আৰু তেওঁ ফাৰ্স্ট শিখ গাৰ্ল যোনে মিস ইউনিভার্স খিতাপটো জিকিছে India's Harnaz Sandhu hailing from Chandigarh has been crowned Miss Universe 2021 2 decades after Lara Dutta owned the title in 2000 she beats contestants from Paraguay and South Africa she was crowned at the contest field at Israel on 13 December 2021 India had earlier owned the coveted crown twice, with Susmita Sen bagging the title in 1994 and Lara Dutta in 2000. This was the 7th edition of Miss Universe events. In January 2022, who among the following has won its first Allen Border medal? Ita koise je January 22 Allen Border medal to kune paisile. এতিয়া এই এলেন বৰ্ডাৰ মেডেলটো কিহৰ লগত জড়িত হৈছে এটো হাইয়েষ্ট প্ৰেষ্টিজিয়াছ এৱাৰ্ড ফৰ ক্ৰিকেটাৰ্ছ ইন অষ্ট্ৰেলিয়া মানে ক্ৰিকেটৰ লগত জড়িত আৰু অষ্ট্ৰেলিয়াৰ ক্ৰিকেটাৰসকলৰ হাইয়েষ্ট প্ৰেষ্টিজিয়াছ এৱাৰ্ড হয় এটো আৰু এই এৱাৰ্ডটো 2022 ত কোনে পাইছিলে ষ্টিভেন স্মিথ বিৰাট কোহলি মিচেল ষ্টাৰ্ক উছমান খ্ৱাজা ইয়াৰ শুদ্ধ উত্তৰটো আছে সি মিচেল ষ্টাৰ্ক Mitchell Starke 2022 Allen Border medal to paisile. Mitchell Stark has claimed his first Allen Border medal while
Aslake Gardner became the first indigenous person to win the Belinda Clark Award. These are the top two honors at Cricket Australia Awards. Next question. Which union ministry released a draft National Medical Device Policy 2022? এতিয়া চাওক ইয়াত কৈছে যে নেশ্যনেল মেডিকেল ডিভাইচ পলিচি 2022 কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত লঞ্চ কৰা গৈছিল মই কৈছিলোঁ নহয় মিনিষ্ট্ৰীবিলাক চাব লাগে কোন মিনিষ্ট্ৰীয়ে কৰা কেতিয়াবা কনফিউজন হোৱা যায় এতিয়া চাওক অপশ্যন এটো আছে মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ বি মিনিষ্ট্ৰী অফ কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ চি মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী ডি হৈছে মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ কিহৰ কথা কৈছে একচুৱেলি নেশ্যনেল মেডিকেল ডিভাইচ পলিচি মেডিকেল ডিভাইচ পলিচি বুলি কোৱাৰ লগে লগে আমাৰ মনত কোনটো আহিব লাগে কোনটো মিনিষ্ট্ৰীয়ে বাৰু কৰিব লাগে মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ বুলি ভাবিছে নেকি বাৰু কিন্তু এইটো একচুৱেলি নহয় এইটো একচুৱেলি ভুল হয় এইটো কোন মিনিষ্ট্ৰী আণ্ডাৰত হয় বি মিনিষ্ট্ৰী অফ কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰৰ আণ্ডাৰত হয় আৰু চাওকচোন ডিপাৰ্টমেণ্ট অফ ফাৰ্মাকিউটিকেলছ The Ministry of Chemicals and Fertilizer released a draft National Medical Devices Policy 2022. At present, nearly 80% of the medical devices used in the country are imported. The policy aims to place India as one of the 5 global manufacturing hubs in terms of value and technology for medical devices. মানে আমাৰ যে বিভিন্ন ধৰণৰ মেডিকেল ডিভাইচবিলাক আমি ইউজ কৰোঁ ধৰি লওক যিবিলাক আমাৰ নাৰ্ছিং হোম বা আমাৰ ডায়েগনষ্টিক চেণ্টাৰ বা য'তেই যি মেডিকেল ইনষ্ট্ৰুমেণ্টবিলাক ইউজ কৰোঁ সেই ইনষ্ট্ৰুমেণ্টছবিলাক কি হয় ইকুইপমেণ্টছবিলাক মেইনলি আমি বাহিৰৰ পৰা ইম্পৰ্ট কৰোঁ 80% আমি বাহিৰৰ পৰা ইম্পৰ্ট কৰোঁ এতিয়া এই ড্ৰাফ্ট মেডিকেল ডিভাইচ পলিচিৰ আণ্ডাৰত কি কৰিব যাতে সেই আমাৰ ইম্পৰ্টটো কমাব পাৰোঁ আৰু আমি ইয়াতে মেনুফেকচাৰ কৰিব পাৰোঁ যিটো মেক ইন ইণ্ডিয়া প্ৰগ্ৰামটো আমাৰ লঞ্চ কৰা গৈছিল সেইটোক যাতে আমি প্ৰমোট কৰি পেলাই আমাৰ মেডিকেল ডিভাইচবিলাক ইণ্ডিয়াতে প্ৰডাকশ্যন কৰিব পাৰোঁ আমি ইম্পৰ্টাৰৰ ঠাইত আমি যাতে এক্সপৰ্টাৰহে হ'ব পাৰোঁ মেডিকেল ডিভাইচ বেলেগ কাণ্ট্ৰিক এক্সপৰ্ট কৰিব পাৰোঁ তাৰ কাৰণে কি কৰিছে এই পলিচিটো লঞ্চ কৰা গৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি আছে মিনিষ্ট্ৰী অফ কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ সেইকাৰণে মই কৈছোঁ যে মিনিষ্ট্ৰীখিনি ভালকৈ মন দিব লাগে যদিও এইটো মেডিকেলৰ লগত ৰিলেটেড কিন্তু এইটো হেল্থ মিনিষ্ট্ৰী আণ্ডাৰত পৰা নাই কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ মিনিষ্ট্ৰী আণ্ডাৰত পৰিছে নেক্সট কুৱেশ্যন Which Indian state launched sea auto stands to provide safe transport to women and girl students? মানে তলত দিয়া কোনখন ইণ্ডিয়ান ষ্টেটে চি অটো ষ্টেণ্ড লঞ্চ কৰিছে কিহৰ কাৰণে ওমেন আৰু গাৰ্ল ষ্টুডেণ্টখিনি কি কৰিবলৈ ছেফ ট্ৰেন্সপৰ্ট প্ৰভাইড কৰিবৰ কাৰণে অপশ্যনকেইটা হৈছে কেৰেলা অন্ধ্ৰপ্ৰদেশ নিউ দিল্লী দেন ওড়িশা ইয়াৰ শুদ্ধ উত্তৰটো ক'ব পাৰিবনে বহুতে কেৰালা বুলি ভাবিব পাৰে কিন্তু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি অন্ধ্ৰপ্ৰদেশৰ চিত্তোৰত এই চি অটো ষ্টেণ্ডটো লঞ্চ কৰা গৈছে The police department in Chittoor of Andhra Pradesh has set up sea auto stands, the first of its kind in the state. It aims to provide safe transportation to women and girl students. Tirupati is the first city in the state to set up auto stands for women. Kunkhon city first korise Tirupati city first korise. Next question to which union ministry is associated with the Citizenship Amendment Act 2019 এতিয়া ইয়াত খুঁজছে যে ইউনিয়ন মিনিষ্ট্ৰী কোনখন ইউনিয়ন মিনিষ্ট্ৰীয়ে সিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ কাৰণে ৰেছপন্সিবল হয় মানে কেব যে আহিছিলে কেবটো পিছত কা হৈ গ'ল CAA মানে সিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট 2019 এই কা কোনটো মিনিষ্ট্ৰী আণ্ডাৰত পৰে অপশ্যন দিয়া আছে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰী অফ ডিফেন্স মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ মনত কৰকচোন সেইটো সময়ত খুব বেছিকৈ কাক দেখি আছিলে সেইটো সময়ত খুব বেছিকৈ দেখি আছিল কাখনৰ ছাপৰ্টত অমিত শ্বাহক দেখি আছিলে আৰু অমিত শ্বাহ কোনটো মিনিষ্ট্ৰীৰ হয় হোম মিনিষ্ট্ৰীৰ হয় চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ হয় South Ministry of Home Affairs has sought another 6 months extension to frame the rules of the Citizenship Amendment Act 2019. The amendment seeks to fast-track the citizenship process of 6 non-Muslim undocumented communities from Pakistan, Bangladesh and Afghanistan. This is also the 5th extension sought by the Union Home Ministry. Next is Ganga Quest 2022. Which was in news is held under which mission? ইয়াত খুদিছে যেটো গংগা কোয়েষ্ট 2022 লঞ্চ কৰা গৈছিল এটো কোনটো মিনিষ্ট্ৰী আণ্ডাৰত পৰে অপশ্যন এ আছে স্বচ্ছ ভাৰত মিছন সেকেন্ড আছে ন্যাশনাল মিছন ফৰ ক্লিন গংগা C2 আছে গ্ৰীণ ইণ্ডিয়া মিছন
ফ'ৰ্থটো আছে নেশ্যনেল মিছন ফৰ ছাষ্টেইনিং দ্য হিমালয়ান ইক'ছিষ্টেম একচুৱেলি গংগা কুইজটো কি হয় এটা কুইজ কম্পিটিশ্যন আছিল অনলাইন কুইজ কম্পিটিশ্যন অৰ্গেনাইজ কৰা গৈছিলে কাৰ আণ্ডাৰত কৰা গৈছিলে নেশ্যনেল মিছন ফৰ ক্লিন গংগাৰ ওপৰত কৰা গৈছিলে যাতে আমাৰ যিটো নমামি গংগা প্ৰগ্ৰাম আছিল সেই প্ৰগ্ৰামটোক প্ৰমোট কৰিব পৰা যায় আৰু আমাৰ ষ্টুডেণ্টখিনিৰ মাজত এৱাৰনেছ ক্ৰিয়েট কৰিব পৰা যায় ক্লিনিং গংগাৰ ওপৰত কোনটো মিছনৰ আণ্ডাৰত পৰিব অপশ্যন বি নেশ্যনেল মিছন ফৰ ক্লিন গংগা চাওকচোন নেশ্যনেল মিছন ফৰ ক্লিন গংগা এলং উইথ ট্ৰি ক্ৰেজ ফাউণ্ডেশ্যন began Ganga Quest, an online quiz in 2019, in which state the Department of Post delivered mail using a drone for the first time. মানে সুধিছে কোনখন ষ্টেটত তাৰ ডিপাৰ্টমেণ্ট অফ পোষ্টেল ডিপাৰ্টমেণ্টে কি কৰিছে মেইল ডেলিভাৰ কৰিছে কিহৰ থ্ৰু দি ড্ৰোন ইউজ কৰি পেলাই মেইল ডেলিভাৰ কৰিছে ইয়াত অপশ্যনকেইটা দিছে কেৰেলা তেলেংগানা গুজৰাট নে ওড়িশা ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো হৈছে জানেনে চি গুজৰাট মানে গুজৰাটত ফাৰ্ষ্ট টাইম কি কৰিছে ড্ৰোনৰ সহায়ত মেইল ডেলিভাৰ কৰিছে কোন ডিপাৰ্টমেণ্টে পোষ্টেল ডিপাৰ্টমেণ্টে The Department of Post delivered mail using a drone as part of a pilot project in Gujarat Kutch district for the first time. The project covered a distance of 46 km in 25 minutes from Bhuj Taluk to Bhachau Taluk of Kutch district by the Postal Department under the guidance of the Union Ministry of Communications. The pilot project studied the cost of delivery by drones and geographical locations between the two centers. মানে ইয়াত কি কৰিছে যিবিলাক ৰিমোট চেণ্টাৰ্ছ বিলাক থাকে সেই ৰিমোট চেণ্টাৰ্ছ বিলাকত যাতে আমি ড্ৰোনৰ সহায়ত ফিউচাৰত যাতে আমি গৈ পেলাই ড্ৰোনৰ সহায়ত মেইল ডেলিভাৰ কৰিব পাৰোঁ তাৰ কাৰণে এটা পাইলট প্ৰজেক্ট ইনিচিয়েট কৰিছে Next question to which institution offers the skill-based bachelor's degree programs for Agniveers? Agniveers বা অগ্নিপথ স্কিমটোৰ ওপৰত আপোনালোকে চাই ল'ব কাৰণ সেইটো যথেষ্ট বহুত কণ্ট্ৰভাৰ্চিত আছিল স্কিমটো এতিয়া এই অগ্নিবীৰ্ছ কোনবিলাক হয় যিবিলাকে অগ্নিপথ স্কিমৰ আণ্ডাৰত আৰ্মিত জইন কৰিব বা আমাৰ আৰ্ম ফ'ৰ্চত জইন কৰিব তেওঁলোকক কি বুলি কোৱা হয় অগ্নিবীৰ্ছ বুলি কোৱা হয় এতিয়া ইয়াত সুধিছে যে কোনখন ইনষ্টিটিউচনে এই অগ্নিবীৰবিলাকক যাতে স্কিল বেছড বেচেলাৰ্ছ ডিগ্ৰী প্ৰগ্ৰাম এটা দিব পাৰে কোনখন ইনষ্টিটিউচনে আপোনাৰ এইটো দিছে অফাৰ কৰিছে ফাৰ্ষ্ট অপশ্যনটো হৈছে IIT মাদ্ৰাছ ছেকেণ্ড ইগনো থাৰ্ড AICTE ডি আছে জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি ইয়াৰ শুদ্ধ উত্তৰটো কি হৈছে জানেনে বি ইগনোৱে অগ্নিবীৰবিলাকক স্কিল বেছড বেচেলাৰ্ছ ডিগ্ৰী প্ৰগ্ৰাম এটা অফাৰ কৰিছে একচুৱেলি কিয় কৰা গৈছে যিবিলাক অগ্নিবীৰবিলাকৰ অগ্নিপথ স্কিমটোৰ আণ্ডাৰত যিবিলাক অগ্নিবীৰ ৰিক্ৰুইটমেণ্ট হ'ব তেওঁলোকৰ চাকৰি অনলি 4 ইয়াৰ্ছৰ কাৰণে হ'ব তেওঁলোক 17.5 ইয়াৰ্ছৰ পৰা 23 ইয়াৰ্ছৰ ভিতৰত তেওঁলোকক ৰিক্ৰুইট কৰিব কৰি পেলাই 4 ইয়াৰ্ছৰ কাৰণে তেওঁলোকৰ চাকৰি হ'ব হোৱাৰ পিছত কি কৰিব তেওঁলোকক এটা লামসাম এমাউণ্টৰ সহায়ত 4 ইয়াৰ্ছৰ পিছত ৰিটায়াৰমেণ্ট দিব অনলি এই বেটছটোৰ যিমানখিনি আপোনাৰ ৰিক্ৰুইটমেণ্ট হয় তাৰ পৰা 25%হে আপোনাৰ মেইনলি আৰ্মিত 15 ইয়াৰ্ছৰ কাৰণে ল'ব বাকীখিনি কি কৰিব আৰ্মিৰ পৰা আৰ্ম ফ'ৰ্চৰ পৰা বাহিৰত ওলাই আহি পেলাই তেওঁলোকে বেলেগ জব কৰিব লাগিব যাতে তেওঁলোকৰ কোনো প্ৰব্লেম নহয় ফিউচাৰ লাইভলিহুড বিচাৰি পোৱাত সেইটো কাৰণে তেওঁলোকক কি দিব স্কিল বেছড বেচেলাৰ্ছ ডিগ্ৰী দিব ইগনোৱে অফাৰ কৰিছে This auction, the Ministry of Education announced the launch of a special 3-year skill-based bachelor's degree program for Agniveers. The degree program offered by the Indira Gandhi National Open University will be recognized both in India and abroad for employment and education. Yarpra G2 degree dibo skill-based degree to etu apnar India to recognize hoba, bahiro to recognize hoba. Agniveers are the defense personnel to be recruited under the newly launched Agnipath scheme. Which is the first Har Ghar Jal certified state in India? Har Ghar Jal, a scheme to car under ase Jal Jeevan Mission scheme or under ase. Aru etu kun ministry under ahe Jal Shakti ministry under ahe. A scheme to under a Har Ghar Jal scheme to under rural area প্ৰতিটো ঘৰতে tap water provide কৰিব by 2024. কোনখন state first Har Ghar জল চাৰ্টিফাইড হৈছে এতিয়া অপশ্যন কিটা দিয়া আছে কেৰালা গোৱা কৰ্ণাটকা ওড়িশা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গোৱা কৰিছে আৰু ইউটিৰ ক্ষেত্ৰত দাদৰা নগৰ হাভেলি এণ্ড দমন এণ্ড ডিউ কৰিছে গোৱা হেজ বিকাম দ্য ফাৰ্ষ্ট ষ্টেট ইন দ্য কাণ্ট্ৰি হুইচ হেজ বিন হৰ ঘৰ জল চাৰ্টিফাইড দাদৰা নগৰ হাভেলি এণ্ড দমন এণ্ড ডিউ অলছো বিকেম হৰ ঘৰ জল চাৰ্টিফাইড ইউনিয়ন টেৰিটৰী জল জীৱন মিছন ৱাজ এনাউন্সড ইন 2019 which aims to provide portable tap water supply in adequate quantity of prescribed quality and on regular and long-term basis to every rural household of the country by 2024.
Which ministry is associated with GEF Small Grants Program? এই GEFৰ ফুল ফৰ্ম কি হৈছে গ্লোবেল এনভাইৰনমেণ্ট ফেচিলিটি স্মল গ্ৰান্টছ প্ৰগ্ৰাম এইটো কোন মিনিষ্ট্ৰীয়ে লঞ্চ কৰিছে মিনিষ্ট্ৰী অফ MSME মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ মিনিষ্ট্ৰী অফ ফাইনেন্স নে মিনিষ্ট্ৰী অফ কৰ্পৰেট এফেয়াৰ্ছ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জে কাৰ লগত লগ লাগি এইটো লঞ্চ কৰিছে ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰাম আৰু UNDP আৰু দ্য এনাৰ্জি এণ্ড ৰিচোৰ্চ ইনষ্টিটিউট টেৰিৰ লগত জইণ্টলি লঞ্চ কৰিছে এই প্ৰগ্ৰামটো এই প্ৰগ্ৰামৰ আণ্ডাৰত কি কৰিব যিবিলাক NGO আছে NGOবিলাকক ফাইনেন্সিয়েল এছিষ্ট আৰু টেকনিকেল এছিষ্টেণ্ট প্ৰভাইড কৰিব যাতে তেওঁলোকে কি কৰে ফৰেষ্ট কনজাৰ্ভেশ্যন আৰু ৰিষ্ট'ৰেশ্যনৰ কাৰণে কাম কৰিব পাৰে ইয়াত মেইনলি কিহৰ ওপৰত ফ'কাছ কৰিব বায়'ডাইভাৰ্চিটিৰ ওপৰত ফ'কাছ কৰিব ক্লাইমেট চেঞ্জৰ ওপৰত ফ'কাছ কৰিব আৰু ছইল ডিগ্ৰেডেশ্যনৰ ওপৰত ফ'কাছ কৰিব চ' এনচাৰটো কি হৈছে বি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ চাওকচোন গ্লোবেল এনভাইৰনমেণ্ট ফেচিলিটি স্মল গ্ৰান্টছ প্ৰগ্ৰাম ইজ জইণ্টলি ইমপ্লিমেণ্টেড বাই দ্য মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ দ্য ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰাম এণ্ড দ্য এনাৰ্জি এণ্ড ৰিচোৰ্চ ইনষ্টিটিউট It provides financial and technical support to projects that restore environment while enhancing lives of local communities. The project aims to work on biodiversity, climate change, and land degradation through funding of NGOs. Next question, which country supplies MH-60 Romeo multi-role helicopters to India? মানে তলত দিয়া কোনখন কাণ্ট্ৰিয়ে ইণ্ডিয়াক MH-60 Romeo multi-role হেলিকপ্টাৰখন প্ৰভাইড কৰিব এতিয়া অপশ্যন কেইটা আছে ৰাছিয়া USA ইজৰাইল নে ফ্ৰান্স এতিয়া এইখন আছে অল ৱেডাৰ হেলিকপ্টাৰ হয় এইখন কোনে প্ৰভাইড কৰিব অপশ্যন বি USA প্ৰভাইড কৰিব চাওকচোন ইণ্ডিয়া ইজ প্ৰকিউৰিং 24 MH-60 Romeo multi-role helicopters as part of an rupees 15,000 crore deal with US government. The first batch of the aircraft crew of the Indian Navy has completed its training in the US to operate the MH-60 Romeo multi-role helicopters. এইখন এখন all weather helicopter হয় যাতে ইয়াক এনেকুৱাকৈ ডিজাইন কৰিছে যাতে ই বিভিন্ন ধৰণৰ বেলেগ বেলেগ মিছনবিলাক ছাপোৰ্ট কৰিব পাৰে Next question, what type of missile is Helena which was recently tested by Defense Research and Development Organization? এতিয়া হেলিনা নামৰ মিছাইলটো কেনেকুৱা ধৰণৰ মিছাইল খুলিছে ফাৰ্ষ্ট ইজ এ এণ্টি টেংক গাইডেড মিছাইল সাবমেৰিন লঞ্চড বেলিষ্টিক মিছাইল সাৰফেচ টু এয়াৰ মিছাইল আৰু ইণ্টাৰচেপ্টৰ মিছাইল হেলিনাৰ ফুল ফৰ্মটো হৈছে হেলিকপ্টাৰ লঞ্চ নাগ এইটো হৈছে নাগ মিছাইলৰে এটা ইম্প্ৰুভড ভাৰ্চন হয় নাগ মিছাইলৰ এয়াৰ লঞ্চ ভাৰ্চনটোৱে হৈছে হেলিনা আৰু ইয়াক কেনেকুৱাকৈ তৈয়াৰ কৰা গৈছে ইয়াক এনেকুৱাকৈ তৈয়াৰ কৰা হৈছে যাতে ই হেলিকপ্টাৰত ইউজ কৰিব পাৰে আৰু এইটো কোনটো টাইপৰ মিছাইল হয় এ এণ্টি টেংক গাইডেড মিছাইল হয় চাওকচোন The anti-tank guided missile ATGM Helena, the helicopter launch version of the Nag missile, was tested in the northern high-altitude mountain regions. It was earlier tested in desert regions of Pokhran. The Helena missile system developed by DRDO has all-weather day and night capability and can defeat battle tanks with conventional as well as explosive reactive armor. এইটো এটা all weather day and night capability missile হয় আৰু ইয়াৰ maximum range হৈছে 7 km. Next question to আছে Kripan Shakti integrated fire power exercise was held in which state? এই Kripan Shakti যিটো exercise আছিল এই exercise টো কোনখন ষ্টেটত কণ্ডাক্ট কৰিছিলে অপশ্যন আছে উত্তৰাখণ্ড মহাৰাষ্ট্ৰ ৱেষ্ট বেংগল নে কেৰেলা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি ৱেষ্ট বেংগলৰ শিলিগুৰিত এই এক্সাৰচাইজটো কণ্ডাক্ট কৰা গৈছিলে আৰু কাৰ মাজত কৰা গৈছে ইণ্ডিয়ান আৰ্মি আৰু CRPFৰ মাজত এই এক্সাৰচাইজটো কণ্ডাক্ট কৰা গৈছিলে Section that Tri-Shakti Corps conducted exercise Kripan Shakti as an integrated firepower exercise at Tista Field Firing Range near Siliguri in West Bengal. The exercise was aimed at combining the capabilities of Indian Army and Central Armed Forces to fight an integrated battle.
Dharma Guardian is a defense exercise conducted between the armed force of which two countries? আপোনালোকে এটা কাম কৰিব আমাৰ ইণ্ডিয়াৰ বেলেগ বেলেগ কাণ্ট্ৰিৰ লগত যিবিলাক বাইলেটাৰেল বা ট্ৰাইলেটাৰেল নেভেল এক্সাৰচাইজ বা আৰ্ম ফ'ৰ্চ এক্সাৰচাইজ বা এয়াৰ ফ'ৰ্চ এক্সাৰচাইজ যিবিলাক ইম্পৰ্টেণ্ট এক্সাৰচাইজ আছে বা সেই এক্সাৰচাইজবোৰ এবাৰ মনত ৰাখি ল'ব এবাৰ পঢ়ি ল'ব চাই ল'ব কাৰণ সেই এক্সাৰচাইজবোৰ যদি ঘপকৈ সুধি দিয়ে তেতিয়া আপোনালোকে কনফিউজ হৈ যাব নহ'লে এতিয়া ইয়াত অপশ্যনটো দিছে ইণ্ডিয়া শ্ৰীলংকা ইণ্ডিয়া ফ্ৰেন্স ইণ্ডিয়া জাপান নে ইণ্ডিয়া ওমান কিহৰ কথা সুধিছিলে ধৰ্ম গাৰ্ডিয়ান নামৰ ডিফেন্স এক্সাৰচাইজটো ইয়াৰ শুদ্ধ উত্তৰটো জাননে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি ইণ্ডিয়া জাপান আৰ্মিৰ মাজত কি হয় ধৰ্ম গাৰ্ডিয়ান নামৰ আপোনাৰ এক্সাৰচাইজটো হয় এতিয়া আপোনালোকে ইয়াৰ উপৰি বেলেগ এক্সাৰচাইজ কিটা নামো জানিব লাগিব নহয় ওমানৰ লগত হোৱা এক্সাৰচাইজটোৰ নাম কি আল নাগাহ 3 তাৰপিছত আপোনাৰ শ্ৰীলংকাৰ লগত হোৱা এক্সাৰচাইজটোৰ নাম কি মিত্ৰা শক্তি ফ্ৰেন্সৰ লগত হোৱা এক্সাৰচাইজটোৰ নাম কি শক্তি এনেকৈ আপোনালোকে যিখিনি ইম্পৰ্টেণ্ট কাণ্ট্ৰিৰ লগত ইণ্ডিয়ান আৰ্মি বা ইণ্ডিয়ান নেভি বা ইণ্ডিয়ান এয়াৰ ফ'ৰ্চৰ যি এক্সাৰচাইজ কণ্ডাক্ট হয় সেইখিনি আপোনালোকে এবাৰ চাই ল'ব Dharma Guardian 2022 is an annual military training exercise being conducted in India since 2018 between India and Japanese army. This year, this exercise was conducted at Belagavi, Karnataka. ইয়াতে বেলগাম মানে বেলগাম বেলাগাভি বুলিও কোৱা হয় বেলগাম বা বেলাগাভিত কি হৈছে এই এক্সাৰচাইজটো কণ্ডাক্ট হৈছিল 35 which is the headquarter of UN Office for Disaster Risk Reduction UNDRR চান্দাই ফ্ৰেমৱৰ্কৰ পিছৰ পৰা ইউএন ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যনৰ ওপৰত বেছি গুৰুত্ব দিয়া গৈছে কাৰণ এতিয়া এনেকুৱা হৈছে যে যিবিলাক ডিজাষ্টাৰ নেচাৰেল ডিজাষ্টাৰে হওক বা মেন মেড ডিজাষ্টাৰে হওক এই ডিজাষ্টাৰবোৰ মেন মেড ডিজাষ্টাৰবোৰ ধৰি লওক আমি আমাৰ কণ্ট্ৰলত আছে আমি ইচ্ছা কৰিলে আমি কমাব পাৰোঁ কিন্তু নেচাৰেল ডিজাষ্টাৰ আমাৰ কণ্ট্ৰলত নাই সেইটো কাৰণে আমি আগৰ পৰাই এনেকুৱাকৈ প্ৰিপেয়াৰ্ড হ'ব লাগিব যে নেচাৰেল ডিজাষ্টাৰে হওক বা মেন মেড ডিজাষ্টাৰে হওক তেতিয়া আমি কি হয় আমাৰ যাতে মিনিমাম লছ হয় আমাৰ যাতে লছ মিনিমাম হয় আৰু তাকে কি বুলি কোৱা হয় ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন বুলি কোৱা হয় আৰু এতিয়া কৈছে যে এই ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন ইউএনৰ অফিচটোৰ হেডকোৱাৰ্টাৰ ক'ত আছে অপশ্যন আছে জেনেভা ৰোম পেৰিছ নাইৰোবি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ জেনেভা আৰু জেনেভা ক'ত আছে ছুইজাৰলেণ্ডত আছে ইয়াত চাওকচোন The UN Office for Disaster Risk Reduction was created in 1999 to ensure the implementation of the International Strategy for Disaster Risk Reduction. It is based at Geneva, Switzerland. United Nations Disaster Risk Reduction released a Global Assessment Report GAR 2020. এই বস্তু মনত ৰাখিব যে UNDRR ৰিলিজ কৰা ৰিপৰ্টটোৰ নাম কি Global Assessment Report. Next question to say, what is the rank of India in the 2022 Environmental Performance Index? Etia khudise jay ji 2022 Environmental Performance Index or list kon ase. Ei list khonot India's ranking kiman 120, 140, 160 ne 180. Yar শুদ্ধ উত্তৰটো হৈছে 180. ইণ্ডিয়া একেবাৰে তলত আছিল মানে পাকিস্তান বাংলাদেশতকৈও ইণ্ডিয়া তলত আছিল সবতকৈ তলত আছিল ইণ্ডিয়া আৰু সবতকৈ ফাৰ্ষ্ট কোন আছিলে এই ৰিপৰ্টখনত ডেনমাৰ্ক আছিলে আৰু এই ৰিপৰ্টখন পাব্লিছ কোনে কৰে ইয়েলে নামৰ এটা অৰ্গেনাইজেশ্যনে পাব্লিছ কৰে ইয়াত চাওকচোন India's rank is 180 in the 2022 Environmental Performance Index and has scored the lowest among 180 countries. The report ranks the countries on 18 performance indicators across 11 issue category on climate change performance, environmental health and ecosystem vitality. India's performance on these parameters in terms of policy action is considered to be poor. Next question. Which is the headquarter of United Nations Human Settlement Program? UN Habitat বুলি যাক কোৱা হয় ইউনাইটেড নেশ্যনৰ এই অৰ্গেনাইজেশ্যনটোৰ হেডকোৱাৰ্টাৰ ক'ত আছে অপশ্যন নাইৰোবি ৰোম জেনেভা নিউয়ৰ্ক একচুৱেলি এই চেণ্টাৰটোৰ কাম কি হৈছে হিউমেন ছেটেলমেণ্ট আৰু আৰ্বান ডেভেলপমেণ্টৰ ওপৰত কাম কৰা আৰু এইটো কেতিয়া স্থাপিত হৈছিলে 1978ত এই ইউনাইটেড নেশ্যন হিউমেন ছেটেলমেণ্ট প্ৰগ্ৰামটো স্থাপিত হৈছিলে আৰু এইটো ক'ত আছে হেডকোৱাৰ্টাৰটো নাইৰোবি কেনিয়াৰ নাইৰোবিত আছে
Saukson, the United Nations Human Settlement Program is the United Nations Program for Human Settlement and Sustainable Urban Development. It was established in 1978 with its headquarters at Nairobi, Kenya. It has recently released a report, World Cities Report 2022. It was a mon koribo je World Cities Report kuntu organization e publish kore. It was a UN Habitat. To coincide with the 11th session of World Urban Forum held at Poland, the report says urban areas are responsible for 70% of greenhouse gas emissions. ঠিকে কৈছে যে আৰবান যিবিলাক চেণ্টাৰ আছে এই চেণ্টাৰবিলাকে কি কৰে 70% অফ গ্ৰীণ হাউচ গেছ ইমিশ্যনৰ কাৰণে ৰেছপনচিবল কাৰণ এই আৰবান চেণ্টাৰবিলাকতে কি আছে বিভিন্ন ইণ্ডাষ্ট্ৰীবিলাক আছে ফেক্টৰীজবিলাক আছে আৰু এই আৰবান চেণ্টাৰতে গাড়ী ট্ৰেন্সপৰ্টেশ্যনৰ প্ৰভাৱটো বেছি হয় সেইটো কাৰণে কি হয় আৰবান চেণ্টাৰবিলাকে 70% গ্ৰীণ হাউচ গেছ ইমিশ্যন কৰে আৰু ৰিপৰ্টখন মনত ৰাখিব ৱৰ্ল্ড চিটিজ ৰিপৰ্ট Next question, which organization released the Global Employment Trends for Youth 2022 report? It is the Global Employment Trends for Youth 2022 report to kuntu organization release korisile. Option dise WEF, IMF, World Bank ne ILO. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি ILO ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন এইটো কি হয় জানেনে UN এটা স্পেচিয়েলাইজড অৰ্গেনাইজেশ্যন হয় আৰু UNৰ ফাৰ্ষ্ট এণ্ড দ্য ওল্ডেষ্ট স্পেচিয়েলাইজড অৰ্গেনাইজেশ্যন হয় 1919 চনত 1919ত ফৰ্ম হৈছিল এই অৰ্গেনাইজেশ্যনটো আৰু সেইটো সময়ত UNO নাছিল সেইটো সময়ত আছিল লীগ অফ নেশ্যনৰ টাইমতে এই স্পেচিয়েলাইজড অৰ্গেনটো ফৰ্ম হৈছিলে আৰু এই স্পেচিয়েলাইজড অৰ্গেনটোৱে কি কৰে আপোনাৰ কি ৰিপৰ্ট পাব্লিছ কৰে গ্লোবেল এমপ্লয়মেণ্ট ট্ৰেণ্ডছ ফৰ ইউথ ৰিপৰ্ট এই যিমানবোৰ ইউএনৰ স্পেচিয়েলাইজ অৰ্গেনাইজেশ্যনবিলাক আছে এই অৰ্গেনছবিলাকৰ চেণ্টাৰবোৰ হেডকোৱাৰ্টাৰবোৰ আৰু অৰ্গেনছবিলাক কেতিয়া এষ্টাব্লিছ হৈছিলে সেইকেইটা বস্তু মনত ৰাখিব আপোনালোকে The Global Employment Trends for Youth 2022 report was recently released by the International Labour Organization. As per the report, India experienced severe working hour and employment losses in 2020 and 2021, and Indian youth employment deteriorated in 2021 compared to 2020. Obviously, কাৰণ post-COVID যিটো আপোনাৰ কোভিড যোৱাৰ পিছত যি আপোনাৰ ইকনমিক কণ্ডিশ্যন হৈছিল আমাৰ ইকনমিটো বহুত শ্ল' হৈ গৈছিল ন আৰু আমাৰ সেইটো সময়ত প্ৰাইভেট জবছবিলাক মেক্সিমাম প্ৰাইভেট জবছে কি হৈ গৈছিলে আপোনাৰ টাৰ্মিনেট কৰি গৈছিলে প্ৰাইভেট জবছবিলাক শেষ হৈ গৈছিলে সেইটো সময়ত youngsters in 15 to 24 age groups experience a much higher percentage loss in employment than adults since early 2020 এটা কথা যে যিবিলাক আজিৰ দিনত এডাল্টবিলাক আছে এডাল্টবিলাকৰ মেক্সিমামে ক'ত জড়িত হৈ আছে গভৰ্ণমেণ্ট অফিচিয়েলৰ লগত জড়িত আৰু যিবিলাক য়ং পপুলেশ্যনটো আছে য়ং এজ গ্ৰুপৰ 15-24 এজ গ্ৰুপৰ যিখিনি মানুহখিনি আছে য়ং এজখিনি তেওঁলোক মেক্সিমাম প্ৰাইভেট ছেক্টৰৰ লগত জড়িত হৈ আছে আৰু গভৰ্ণমেণ্ট জববিলাক ছিকিউৰিটি আছে প্ৰাইভেট ছেক্টৰৰ ছিকিউৰিটি নাই সেইটো কাৰণে এই পোষ্ট কোভিড পিৰিয়ডটোত বহুতে জব হেৰুৱাব লগা হৈছিলে নেক্সট কুৱেশ্যনটো হুইচ কাণ্ট্ৰি recently signed the virtual assets bill legalizing cryptocurrency এটা খুঁজছে যে তলত দিয়া কোনখন কাণ্ট্ৰিয়ে ৰিসেন্টলি ক্ৰিপ্টোকাৰেন্সিক লিগেলাইজ কৰি পেলাই ভাৰ্চুৱেল এছেট বিল কোন সাইন কৰিছিলে এটা অপচন কিটা আছে ৰাছিয়া ইউক্ৰেইন চাইনা আৰু ইউএসএ এটা প্ৰথম কথা আছে ক্ৰিপ্টোকাৰেন্সি মানে কি ক্ৰিপ্টোকাৰেন্সি মানে হৈছে এক প্ৰকাৰৰ ভাৰ্চুৱেল কাৰেন্সি বা ডিজিটেল কাৰেন্সি যাৰ কোনো ইস্যুইং অথৰিটি নাই একচুয়ালি কি হল ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যেতিয়া যুদ্ধ হল ইউক্ৰেইনৰ সিম্পেথাইজাৰ্ছবিলাকে কি কৰিলে ইউক্ৰেইনলৈ বহুত ডোনেশ্যন আহিল আৰু এই ডোনেশ্যনবিলাকৰ বহুতখিনি পাৰ্ট ক্ৰিপ্টোকাৰেন্সিৰ ৰূপত আহিল আৰু সেয়েহে ইউক্ৰেইনে কি কৰিব লগা হ'ল ক্ৰিপ্টোকাৰেন্সিক লিগেলাইজড কৰিব লগা হ'ল চাওকচোন ইউক্ৰেইনিয়ান প্ৰেসিডেন্ট Zelensky has signed the virtual assets bill legalizing cryptocurrencies. The bill was adopted by the parliament last month. The bill will allow foreign and Ukrainian cryptocurrency exchange to operate legally. It will also allow banks to open accounts for crypto companies. Ukraine has received millions of dollars worth of cryptocurrency donations to support the country's conflict against Russia. Ajir last question to current affairs sir. The world's longest commercial passenger flight by distance has been launched by which airways? ইয়াত সুধিছে যে পৃথিৱীৰ সবতকে লংগেষ্ট যিটো কমাৰ্চিয়েল ফ্লাইট আছে আৰু কমাৰ্চিয়েল ফ্লাইটটো কোনটো এয়াৰৱেজে লঞ্চ কৰিছে এতিয়া অপচন কিটা আছে ক্যাথি
স্পেচিফিক এয়াৰৱেজ, কোৱাণ্টাছ এয়াৰৱেজ, ছিংগাপুৰ এয়াৰলাইন্স নে কাটাৰ এয়াৰৱেজ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ কেথি পেচিফিক এয়াৰৱেজ। এইটো হংকং বেছড এয়াৰলাইন হয় আৰু এই এয়াৰৱেজটোৱে হংকঙৰ পৰা নিউয়ৰ্কলৈ যিটো আপোনাৰ পেছেঞ্জাৰ ফ্লাইট লঞ্চ কৰিছে, এই পেছেঞ্জাৰ ফ্লাইটটো কি হৈছে চবতকৈ লংগেষ্ট হয় আৰু এই এয়াৰৱেজটো 1946ত হংকঙত প্ৰতিষ্ঠা হৈছিলে। Cathay Pacific Airways has launched the world's longest commercial passenger flight by distance. It has planned to reroute its New York-Hong Kong service to avoid Russian airspace. এওঁলোকে কি কৰিছিলে ৰাছিয়ান এয়াৰস্পেচৰ ওপৰেৰে নোযোৱাকৈ নতুন এটা ৰাস্তাৰে নিউয়ৰ্ক আৰু হংকঙক কানেক্ট কৰিব বিচাৰিছিল আৰু এইটো কি হ'ব লংগেষ্ট ৰুট হ'ব এণ্ড ডেট উড বি দ্য লংগেষ্ট ফ্লাইট। দ্য ডিষ্টেঞ্চ অফ 16,618 কিলোমিটাৰ্ছ ইজ কভাৰ্ড এট 17 hours. Would surpass Singapore Airlines New York service, which takes about 7.5 hours to cover 15,349 kilometers. So, আজিলৈ ইমানখিনি আমি কাৰেণ্ট এফেয়াৰ্ছৰ ডিছকাছ কৰিলোঁ। চ' আপোনালোকে এটা আইডিয়া পালে ন কাৰেণ্ট এফেয়াৰ্ছৰ কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিব পাৰে আৰু কোন কোন পৰ্চনৰ পৰা আহিব পাৰে বা কাৰেণ্ট এফেয়াৰ্ছৰ কি বস্তুত আমি বেছিকৈ এমফাচাইজ কৰিব লাগে কাৰেণ্ট এফেয়াৰ্ছ পঢ়োঁতে। এতিয়া আপোনালোকে এইকেইদিন ৰিভিজন যেতিয়া দিব কাৰেণ্ট এফেয়াৰ্ছ যদি চায় তেতিয়াহ'লে সেই বস্তুখিনিত আকৌ এবাৰ চকু ফুৰাই যাব, এবাৰ ৰিভাইজ কৰি যাব আৰু এনেকুৱাকৈ মই যেনেকৈ আপোনালোকক কুৱেশ্যনবোৰ বনাই দিলোঁ তেনেকুৱাকৈ মনতে কুৱেশ্যনবোৰ ফ্ৰেম কৰি পেলাই কাৰেণ্ট এফেয়াৰ্ছবোৰ পঢ়িব, তেতিয়া সহজে মনত ৰ'ব। চ' আজিলৈ আহোঁ, ধন্যবাদ।